6 এপ্রিলত অসম বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ নিৰ্বাচনী প্ৰচাৰ অভিযান এতিয়া তুংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমত বাহৰ পাতি আছে বিভিন্ন ৰাজনৈতিক দলৰ হাই প্ৰফাইল নেতাই গুৱাহাটী পাথৰকান্দি বকুত জেপি নাড্ডাৰ সভা পূব গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী সিদ্ধাৰ্থ ভট্টাচাৰ্য হৈ প্ৰচাৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ উপস্থিত আছিল সাংসদ দিলীপ শইকীয়াও मार्च महीने में पत्ती पक जाती है क्या? पत्ती कच्ची रहती है कि नहीं? तुम कच्ची पत्ती तोड़ते हो क्या? পলাশবাৰীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী হেমাংগ ঠাকুৰীয়াৰ হৈ মুখ্যমন্ত্ৰীৰ সৈতে আছিল মন্ত্ৰী ভৱজ কলিতাও বিষ্ণু সৰভোগ ধৰ্মপুৰ দুধনৈ হাজু এই চাৰি সমষ্টিতো বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ অভিযান দিন ৰাতি একাকাৰ কৰি নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ক'ৰবাত যদি বিশাল জনসভাত অংশগ্ৰহণ ক'ৰবাত আকৌ সন্ধিয়াৰ উৎসৱ শুকুৰবাৰে ছটা সমষ্টিত প্ৰচাৰ অভিযান হিমন্তৰ শুকুৰবাৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ আৰম্ভ কৰে দিহিৰা সমষ্টিৰ পৰা দিহিৰাৰ পৰা বাসুগাঁৱত আন এক জনসভা মন্ত্ৰী শৰ্মাৰ গোলকগঞ্জ শ্ৰীৰামপুৰ ফকীৰ গ্ৰামত জনসভা সন্ধিয়া হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰে কোকৰাঝাৰৰ এক ৰোড শ্ব'ত বিজেপিৰ সমান্তৰালকৈ কংগ্ৰেছ মহাজোঁটৰো মাৰাথান প্ৰচাৰ অভিযান তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কংগ্ৰেছ মহাজোঁটৰ হৈ শুকুৰবাৰে প্ৰচাৰ অভিযান ভূপেন ৱাঘেল জিতেন্দ্ৰ সিং ৰিপুণ বৰা ৰকিবুল হুছেইনৰ আগমনীকে ধৰি কেইবাটাও সমষ্টিত প্ৰচাৰ অভিযান কংগ্ৰেছ মহাজোঁটৰ माता बहनों की दुआ से फिर से विधानसभा में पहुंचेगा केवल ये जीतेगा नहीं सरकार भी हम बनाएंगे सभा बातिल होल प्रियंका गांधी खड़ुक्षेत्र गोलकगंज और ग्वालपाड़ा आसिल कांग्रेस और शीर्ष नेत्री प्रियंका गांधी निर्वाचन सभा किंतु प्रियंका सभा बातिल होय परियल और एजन सदस्य कोविड आक्रांत हुआर बाबे অৱশ্যে দলটোৰ শীৰ্ষ নেতাৰ উপস্থিতিত অনুষ্ঠিত হোৱা প্ৰচাৰ সভাত ভিডিঅ' বাৰ্তা প্ৰিয়ংকা গান্ধীৰ ইয়াৰ উপৰিও গোৰেশ্বৰৰ বাগান পাৰতে প্ৰচাৰ অভিযান বিপিএফৰ দিছপুৰ সমষ্টিত প্ৰচাৰ অভিযান মহাজোঁটৰ প্ৰাৰ্থী মঞ্জিত মহন্তৰ লগতে পশ্চিম গুৱাহাটীত প্ৰচাৰ কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ